ওৱান ৱেলকাম টু লাৰ্ণিং তিয়াজমিন আজি ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চেপ্টাৰ ফিফটিন দেহতৰল আৰু সঞ্চালন আজি ভিডিঅ'ত আমি চাম এ বি অ' ৰক্তদল পদ্ধতি এ বি অ' গ্ৰুপিঙৰ বিষয় চ' ইয়াৰ আগৰ ভিডিঅ'ত আমি ৰক্তদল চাইছিলোঁ য'ত আমি দেখিছিলোঁ যে তেজক যেতিয়া দলভুক্ত কৰা হয় তেতিয়া দুটা পদ্ধতিৰ সহায়ত ইহঁতক দলভুক্ত কৰা হয় এটা আছিল এ বি অ' পদ্ধতি আৰু এটা আছিল আৰ পদ্ধতি চ' আজি আমি এ বি অ' পদ্ধতিটোৰ বিষ বিষয়ে জানিম এ বি অ' পদ্ধতিৰ সহায়ত কেনেদৰে ৰক্তদলসমূহক দলভুক্ত কৰা হয় সেই বিষয়ে আমি জানিম চ' এ বি অ' পদ্ধতি এ বি অ' পদ্ধতি এ বি অ' পদ্ধতিটো নিৰ্ভৰ কৰে দুটা বস্তুৰ ওপৰত এটা হৈছে এণ্টিজেন আৰু এটা হৈছে এণ্টিবডি এণ্টিবডি এই এণ্টিজেন আৰু এণ্টিবডিৰ ওপৰত নিৰ্ভৰ কৰি এ বি অ' পদ্ধতিৰ সহায়ত তেজক দলভুক্ত কৰা হয় এতিয়া এণ্টিজেন আৰু এণ্টিবডিসমূহ কি হয় এণ্টিজেন হৈছে এক ধৰণৰ প্ৰটিন প্ৰটিন ষ্ট্ৰাকচাৰ যিটো আমাৰ তেজত যিবোৰ আৰ বি চি থাকে লোহিত ৰক্তকণিকা থাকে সেই লোহিত ৰক্তকণিকাৰ যিটো পৃষ্ঠভাগ আছে সেই পৃষ্ঠভাগত থকা প্ৰটিনসমূহক এণ্টিজেন বুলি কোৱা হয় এণ্টিজেন দুটা থাকে এটা হৈছে এ এণ্টিজেন আৰু এটা হৈছে বি এণ্টিজেন তাৰপিছত এণ্টিবডি এই যিবোৰ এণ্টিজেন আছে সেই এণ্টিজেনসমূহৰ সঁহাৰিত আমাৰ তেজত যিবোৰ প্লাজমা আছে সেই প্লাজমাসমূহত কিছুমান প্ৰটিন সৃষ্টি হয় কিছুমান প্ৰটিন উৎপন্ন হয় আৰু এই প্ৰ'টিনসমূহক এণ্টিবডি বুলি কোৱা হয় এণ্টিবডিও দুটা থাকে এটাক কোৱা হয় এণ্টি এ আৰু এটাক কোৱা হয় এণ্টিবি এই যিবোৰ এণ্টিজেন আৰু এণ্টিবডি আছে যদি এণ্টিজেন আৰু এণ্টিবডিসমূহ কম্পেটেবল নহয় অৰ্থাৎ ইহঁতৰ মাজত যদি এটা কোনো নিৰ্দিষ্ট ধৰণৰ মিল নাথাকে তেতিয়াহ'লে এণ্টিবডিসমূহে তেজত থকা আৰ ভি চিসমূহক ডিষ্ট্ৰয় কৰিব পাৰে আমি জানো যে তেজসমূহৰ যি দল আছে যি দলভুক্ত কৰা হয় তেজক সেইসমূহক চাৰিটা ভাগত দলভুক্ত কৰা হয় এটা হৈছে এ এটা হৈছে বি এটা হৈছে এ এ বি আৰু এটা হৈছে অ' এতিয়া ছাপ'জ কোনো এজন ব্যক্তিৰ ৰক্তদল হৈছে এ তেতিয়াহ'লে সেই ব্যক্তিজনৰ এটা নিৰ্দিষ্ট ধৰণৰ তেজ আছে আৰু সেইটো তেজত থকা যিবোৰ ৰেড ব্লাড চেল আছে লোহিত ৰক্তকণিকা আছে সেই লোহিত ৰক্তকণিকা বা আৰ বি চিসমূহে কিছুমান নিৰ্দিষ্ট ধৰণৰ প্ৰটিন বা এণ্টিজেন কেৰি কৰে এতিয়া এই যিটো ৰক্তদল আছে সেইটোৰ কাৰণে যি এণ্টিজেন থাকে সেই এণ্টিজেনটো কি হয় এ হয় যদি কোনো এজন ব্যক্তিৰ ৰক্তদল বি হয় আৰু তাৰ কাৰণে যি এণ্টিজেন থাকে সেই এণ্টিজেনো বি হয় যদি কোনো এজন ব্যক্তিৰ ৰক্তদল এ বি থাকে তেনেহ'লে ব্যক্তিজনৰ দুয়ো ধৰণৰে এণ্টিজেন থাকিব পাৰে এ আৰু বি এণ্টিজেন আৰু যদি অ' ৰক্তদল হয় তেনেহ'লে ব্যক্তিজনৰ কোনো ধৰণৰ এণ্টিজেন নাথাকে এতিয়া এইটো যে কম্পেটিবিলিটি থাকিব লাগে এণ্টিজেন আৰু এণ্টিবডিৰ মাজত এইটো ক'ৰ পৰা আহে ত' এইটো আহে আমাৰ তেজত প্লাজমাত যিবোৰ এণ্টিবডি উপস্থিত থাকে সেই এণ্টিবডিসমূহৰ কাৰণে কাৰণ এণ্টিজেন আৰু এণ্টিবডিসমূহে কিছুমান বিক্ৰিয়া কৰে যেনেকুৱা উদাহৰণস্বৰূপে যদি কোনো এজন ব্যক্তিৰ ৰক্তদল এ হয় এ রক্তদলর ক্ষেত্র ব্যক্তিজনের যদি এন্টিজেন থাকিব সেইট এ থাকিব গতি এ এন্টিজেন থাকিলে সেই ব্যক্তিজনের যদি তেজত থাকা প্লাজমা আছে প্লাজমাত জিটু এন্টিবডি থাকিব সেই এন্টিবডিটও যদি এ হয় যদি এন্টিবডি এ হয় এন্টি এ হয় হলে কি হব এই যদি এ এন্টি এন্টিবডি আছে এ এন্টিবডিটে এন্টিজেনক এটাক করব আৰু তেনে ক্ষেত্রে তেজর যে বি কোক আছে আর বি সি লোহিত রক্তকণিকা কোক আছে সেই লোহিত রক্তকণিকা কোকটুকু ই ধ্বংস করে তার যদি রক্তদল বা এন্টিজেন আছে এই এন্টিজে কারণে এন্টিবডি সদায় বি থাকিব লাগে যদি বি এন্টিবডি থাকে হলে ই যিটো লোহিত ৰক্তকণিকা আছে লোহিত ৰক্তকণিকাক কোনো ধৰণৰ ক্ষতি নকৰে ঠিক তেনেদৰে যদি কোনো এজন ব্যক্তিৰ ৰক্তদল বি থাকে তেতিয়াহ'লে সেই ব্যক্তিজনৰ যিটো এণ্টিজেন থাকিব এণ্টিজেনো বি থাকিব আৰু তেনে ক্ষেত্ৰত ব্যক্তিজনৰ যিটো এণ্টিবডি থাকিব এণ্টিবডিটো এ হ'ব লাগিব তাৰমানে একে একে তাৰমানে এ এণ্টিজেন আৰু এ এণ্টিবডি কেতিয়াও একেলগে উপস্থিত থাকিব নোৱাৰে আৰু বি এণ্টিজেন আৰু বি এণ্টিবডি কেতিয়াও একেলগে উপস্থিত থাকিব নোৱাৰে চ' এ এণ্টিজেনৰ সৈতে সদায় এণ্টিবডি বি থাকিব আৰু বি এণ্টিজেনৰ সৈতে সদায় এণ্টিবডি এ থাকিব সেইকাৰণে কি হয় যদি কোনো ব্যক্তি কিবা কাৰণে ব্যক্তিজনক তেজ দিবলগীয়া হয় তেতিয়া কেতিয়াবা এনেকুৱা দেখিবলৈ পোৱা যায় যে তেজ দিয়াৰ কিছু সময়ৰ পিছতে ব্যক্তিজনৰ মৃত্যু হয় আৰু ইয়াৰ কাৰণ হৈছে যে ব্যক্তিজনৰ তেজত থকা প্লাজমাত যিবোৰ এণ্টিবডি আছে সেই এণ্টিবডিসমূহে ব্যক্তিজনৰ দেহত যিবোৰ নতুন তেজ পাছ কৰা হৈছে সেই তেজত থকা যিটো এণ্টিজেন আছে সেইটোৰ সৈতে একেই হয় যাৰ কাৰণে এণ্টিবডিসমূহে তেজত থকা আৰ বি চি কোষসমূহক এটাক কৰে আৰু তাৰপিছত ইভেঞ্চুৱেলি ব্যক্তিজনৰ মৃত্যু হয় গতিকে এইটো সদায় মনত ৰাখিব লাগে যে এণ্টিজেন এ সদায় এণ্টিবডি বি ৰ সৈতে কম্পেটিবল হয় আৰু এণ্টিজেন বি সদায় এণ্টিবডি এৰ সৈতে কম্পেটিবল হয় গতিকে যেতিয়া কোনো এজন ব্যক্তিক তেজ দিবলগীয়া হয় তেতিয়া এইবোৰ কথা ভালদৰে চাই ল'ব লাগে এবি অ' ৰক্তদৰ পদ্ধতিৰ ভিত্তি হ'ল তেজৰ লোহিত ৰক্তকণিকাত দুবিধ পৃষ্ঠীয় এণ্টিজেন যি ৰাস যি ৰাসায়নিক পরে অসংক্রাম্য প্রতিক্রিয়া হোৱাত প্ররোচিত করে যে এ আৰু বিৰ উপস্থিতি আর অনুপস্থিতি এক ধরনের বিভিন্ন ব্যক্তিৰ তেজৰ প্লাজমাত দুবিধ প্রাকৃতিকভাবে গঠিত এন্টিবডি এন্টিবডিবর এন্টিজে প্ৰতি সহারি জনায় সৃষ্টি হোৱা প্রটিন এন্টিজেন আৰু এন্টিবডির বিস্তৃতি অনুযায়ী এ বি এ বি এব চারি প্রকার রক্তদল যায় এই ৰক্তদলবোৰত পদাৰ্থ দুবিধৰ বিস্তৃতি কেনেদৰে আছে সেইটো তালিকাত দিয়া হৈছে চ' ইয়াতে এইটোৱে কৈছে যে যিটো এ বি অ' পদ্ধতি আছে সেইটো সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰে তেজত থকা এণ্টিজেন আৰু এণ্টিবডিৰ ওপৰত এণ্টিজেন আৰু এণ্টিবডি দুয়োটাই প্ৰটিন হয় এণ্টিজেনটো উপস্থিত থাকে আমাৰ যিবোৰ আৰ বি চি থাকে আৰ বি চিৰ ছাৰফেচত উপস্থিত থাকে এণ্টিজেনসমূহ আৰু এণ্টিবডিসমূহ সেই এণ্টিজেনৰ সঁহাৰিত প্লাজ মাজ সৃষ্টি হয় আৰু ইয়াৰ ওপৰত ভিত্তি কৰিয়ে তেজসমূহক এ বি এ বি আৰু অ' ভাগত ভাগ কৰা হৈছে এতিয়া ৰক্তদলসমূহ কেনেদৰে এজন দাতাৰ কাৰণে যোগ্য হয় ৰক্তদানৰ ক্ষেত্ৰত সেই বিষয়ে আমি পিছৰ ভিডিঅ' চাম আজিৰ ভিডিঅ' ইয়াতে সামৰিছোঁ থেংক ইউ